মানে রাইজে অসমৰ রাইজে মানে রাঘব সিনেমাখনকৈ বেছি আপোনার মানে ধরক এটা সময়ত আপনার কাক লৈ স্থিতিটুক লৈ পেলাই মানুহবিলাকৰ মাজত যেটো খুব আছে সেইটো রাঘবৰ সিনেমাখনত প্রকাশ পাইছে এতিয়া মানে সেই সকলোবোৰ খুব ফালি রাঘব আগুৱাই যাব মই এটাই অনুরোধ করো দুটা বস্তু একেলগ কৰিব না পাই আর যদি মই এটাই অনুরোধ করি অসমৰ ৰাইজক মই সদায় অভিনয় কৰি আছো কৰি যাম আপোনালোকে সহায় দিব লাগিব কি ভাল কি বেয়া ছবিখন চোৱাৰ পিছত কমেণ্ট কৰক মই বহুত মই আকৌ সেই কৈছোঁ যে এইখন অকল যতীন বৰা ছবি নহয় এইখন টীম ৰাঘৱৰ ছবি আপোনালোকে আহক ভাল ছবি এখন দিবলৈ কাৰণে চেষ্টা কৰিছোঁ যিটো 32 বছৰ এইটো লাইনৰ লগত জড়িত হৈ আছোঁ কিবা অলপ শিকিছোঁ নহ'লেও মই বেলেগ লাইনে ল'ব পাৰিলোহেঁতেন বা অভিনয় লাইনে বাদ দিব পাৰিলোহেঁতেন কিন্তু মই কাম কৰি আছোঁ ভাল ভাল ছবি দি আছোঁ যাতে নতুন প্ৰজন্মক আমি কিবা এটা দি থৈ যাব পাৰোঁ সেইটো আশা কৰি মই ছবিখন কৰিছোঁ আৰু শিল্প আৰ্ট যিটো ৰাজনীতি এইবিলাক একাকাৰ কৰাটো হেৰি আৰু মই ইমান সাঙৰ নিজে ইমান ডাঙৰ ৰাজনীতিবিদ নহয় আছোঁ এটা দলত কিন্তু মই অভিনয় কৰি যাম এটা কথাই কওঁ যে অভিনেতা হিচাপে আপোনালোকে মোক বহুত মৰম দিছে মোৰো এটা দায়িত্ব থাকে যে মই চখ বা এটা সপোন থাকে যে আপোনালোকক মোৰ ভাল ভাল চৰিত্ৰ কিছুমান উপহাৰ দিব কাৰণে অভিনয় কৰি আছোঁ যেতিয়া অহা বছৰ ভাইভামান থিয়েটাৰ যাম কেৱল আপোনালোকে আহক ছবিখন চাওক আৰু আশীৰ্বাদ দিয়ক সেইটো মোৰ আপোনালোকৰ প্ৰতি অনুৰোধ ৰাঘৱৰ বিষয়ে কওকচোন অলপ গোটেই বাজেটৰ পৰা আৰম্ভ কৰি ৰাঘৱ এটা কেৰেক্টাৰ ৰাঘৱ যিটো সেইকাৰণে এটা ডাইলগে আছে ন ড্ৰাইভাৰবিলাকৰ মাজত সি নিজেও কয় মই ৰাঘৱ ৰাঘৱ ড্ৰাইভাৰ ড্ৰাইভাৰসকলে কয় যে চালক গাড়ী চালক যে মই আপোনালোকৰ মাজৰে এজন আপোনালোকৰ দৰে ময়ো বহুতৰে হাঁহি কান্দোন কঢ়িয়াই লৈ ফুৰোঁ মোৰ নিজৰ গাড়ীখনত ৰাঘৱে আজিলৈ হঁহুৱাব জানে হাঁহিব নাজানে কান্দিব জানে কন্দুৱাব নাজানে যে সেই গোটেই তাৰ এটাই চিন্তা মানুহৰ মৰম মিলাই ফুৰা এই তেনেকুৱা এটা কেৰেক্টাৰ মই ভাবোঁ 32 বছৰে বিভিন্ন চৰিত্ৰত অভিনয় কৰিছোঁ মই কোনো ইনষ্টিটিউটৰ পৰা পাছ আউট এক্টৰ নহয় কিছুমান চৰিত্ৰ কৰিছোঁ চিৰিয়েলৰ পৰা গৈ ভাইমান থিয়েটাৰ আহি আহি চিনেমা কৰিলোঁ বহুতকেইখন চ' ভাইমান থিয়েটাৰ কৰি থাকোঁতে কিছুমান চৰিত্ৰ মোক অলপ আকৰ্ষিত কৰিছিল আৰু সেই চৰিত্ৰ কিছুমান একলগ কৰি এটা কেৰেক্টাৰ ৰাঘৱ ড্ৰাইভাৰ এটা কেৰেক্টাৰ সেই কেৰেক্টাৰটো অকল মানে কি সেই ড্ৰাইভাৰজনৰ দুখ সুখ হাঁহি কান্দোনৰ ওপৰত ছবিখন আগবাঢ়ি গৈ থাকিব য'ত মিবলা বৰুৱা আছে নিশিতা গোস্বামী আছে হিৰণ্যদা আছে আৰু নতুন জীৱিতেশ মজুমদাৰ আছে এক্টৰ নতুনকৈ সি এবাৰ ইণ্ট্ৰডিউচ হ'ব ছবিক বিশেষকৈ সুমি বৰা আছে শুনিব পাইছোঁ কেইবাগৰাকীও সাংবাদিকো আছে নেকি বাৰু এই চিনেমাখনত এটা ছিকুৱেঞ্চ আছে যে সাংবাদিকসকল কিছুমান লাগে যেতিয়া এটা কিডনেপ ছিকুৱেঞ্চ আছে সেই কিডনেপৰ তেতিয়া প্ৰদীপহঁত আছে যোৰহাটৰ প্ৰদীপক লৈছিলোঁ পল্লৱী সিহঁত গুৱাহাটীৰ পৰা গৈছে বাকী তাৰ স্থানীয় সাংবাদিকসকল আছিল আৰু দেৱজিৎ ভূঞা আছে এটা ছিকুৱেঞ্চত আৰু সকলো তেনেকৈ নিজৰ নিজৰ কেৰেক্টাৰবিলাকে সুন্দৰভাৱে কৰিছে আৰু ভাল ছবি এখন দিবৰ কাৰণে মই ট্ৰাই কৰিছোঁ ৰাঘৱ যিহেতু নিজৰ এটা প্ৰডাকশ্যন হাউচ আছে সপোন আছে অসমীয়া ছবি কৰিবলৈ অসমীয়া ছবি কৰিছোঁ ৰত্নাকৰ তাৰপিছত 4 বছৰ বিৰতি হৈ গ'ল তাৰপিছত ৰাঘৱ কৰিলোঁ ৰত্নাকৰ ডক্টৰ বেজবৰুৱা তাৰপিছত ৰঘুপতি তাৰপিছত এখন ব্যয়বহুল চিনেমা ৰাঘৱ আহি আছে এতিয়া আচলতে কি হৈছে আমাৰ ইণ্ডাষ্ট্ৰি এটা জুবিন গাৰ্গৰ যেতিয়া প্ৰথম ষ্টাৰ্ট কৰিছিল তোমাৰ মিছন চাইনা কাঞ্চনজংঘা মানুহ হিলদল ভাঙি আহিছিল আৰু জুবিনৰ সেই উৎসাহটো দেখি মানুহে হিলদল ভাঙি চিনেমা চাব অহাটো দেখি মই জুবিন গাৰ্গক মই নিজেই ক'লোঁ জুবিনক যে মই ছবি এখন কৰোঁ সি মিউজিক দিলে সাহস কৰিলোঁ আচলতে তেওঁৰ লগত কাম যেতিয়া এনেকুৱা ধৰণৰ হিলদল ভাঙি মানুহ আহি সাহস কৰিলোঁ আৰু সেইকাৰণে ৰত্নাকৰ হ'ল ৰত্নাকৰ সফলতাৰ পিছত ছেকেণ্ড কাম এটা কৰিবলৈ মন যায় সেইকাৰণে ৰাঘৱক কৰিব লাগিছিল কিন্তু ক'ভিডৰ কাৰণে কৰা নহ'ল 4 বছৰ আমি পিছুৱাই গ'লোঁ কিছু কিছু ক্ষেত্ৰত আৰু তাৰপিছত ৰাঘৱ জন্ম হৈছে আৰু ৰাঘৱ কেৰেক্টাৰটো আচলতে মই ভাবোঁ প্ৰত্যেকে নিজক দেখা পাব এই চিনেমাখনত পৰিয়ালৰ মানুহ যেতিয়া বহিব বা এখন ব্যৱসায়িক সফল ছবিৰ কাৰণে যি যি লাগে সেইখিনি আটাইখিনি দিবৰ কাৰণে মই চেষ্টা কৰিছোঁ আৰু ইম'শ্যনটো প্লাছ পইণ্ট হৈছে চেলেঞ্জ আহিছিল নে ৰাঘৱখন বনোৱাৰ সময়ত বনাবৰ বাবে অবভিয়াছলি ইয়াত মই এটা চিন্তা কৰিলোঁ মই স্ক্ৰিপ্টটো যেতিয়া বহিলোঁ বহাৰ পিছত মই চিন্তা কৰিলোঁ যে বিভিন্ন লোকেশ্যন বিচাৰিছিলোঁ আৰু মোৰ টীমটো এবাৰ ডাঙৰ টীম হৈ গ'ল আৰু যেতিয়া এটা চেলেঞ্জ আছিল যে যিটো চিন মই কৰিব লৈছিলোঁ মোৰ ঘৰৰ ইনডোৰ ছিকুৱেঞ্চ আমি ছেট বনাবলগীয়া আছিল আৰু মোৰ জেবি প্ৰডাকশ্যন মই ভাবিব এখন মোৰ প্ৰথম হ'ব এনেকুৱা ধৰণৰ ছেট বনাই পেলাই কাম কৰা আৰু ভাল লাগিছে তেখেতৰ লগত তেনেকুৱা ছেটত কাম কৰি মিউজিক জুবিন গাৰ্গৰ চেলেঞ্জ মোৰ এইটো সময়ত আহিছিল যেতিয়া বাহিৰৰ মেম্বাৰ্ছ কিছুমান আহে ফাইটাৰ মাষ্টাৰ যেতিয়া আহিছিল আৰু প্ৰথমবাৰৰ কাৰণে ফেণ্টম কেমেৰা ইউজ কৰিছোঁ সেইটো কেমেৰা পাৰ ডে ভাড়াটো যথেষ্ট বেছি আৰু মোৰ
কথাটোৰ কিছু প্ৰডিউচাৰ আপুনি নিজে কৰিছেনে নিজে ডেফিনেটলি নিজে কৰিছো আৰু মোৰ কাৰণে একচন বুলি ক'লে মই ভাবো অভিনয়টো মোৰ কাৰণে ঠিকে থাকে কিন্তু একচন বুলি ক'লে টেনচন কিছুমান হয় মোৰ জিগিটা প্ৰথম আইকিলিম স্যার কৰোঁতে মই 12টা সিলাই কৰিছো তাৰ পিছত যেবাৰে একচন ৰত্নাকৰৰ সময়ত কৰোঁতে মোৰ গাঁঠিৰ দুখ পাই প্লাষ্টাৰ মই কৰিবলগীয়া হৈছিল আৰু এবাৰ অন্তত সেইটো হোৱা নাই যিটো অলপ যিমান পাৰোঁ ডাইৰেক্টৰ আমাক ৰাজেশ কানানক ফ'ল' কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু মই ভাবোঁ এই ফাইট আচলতে এতিয়া যে যিটো টিজাৰ ৰিলিজ হৈছে সেইটো নহয় এখন একশ্যন মুভি নহয় এখন যে ফুল্লি ইমোশ্যন থকা এখন চিনেমা য'ত অলংকাৰ হয় একশ্যন গান এইবিলাক একো একোটা অলংকাৰ বুলি ক'ব লাগিব হয় আৰু এইখিনিতে আপুনি কৈছে জুবিন গাৰ্গৰ কথা আপুনি উল্লেখ কৰিছে সংগীত জগতত জুবিন গাৰ্গ আৰু অভিনয় জগতত আপুনি যতীন বৰা দুইটাৰে সম্পৰ্কও বহুত ভাল জুবিন গাৰ্গৰ লগত মই ভাবোঁ কি হয় কেতিয়াবা চিনাকি আমি 94-90s পৰা মোৰ তাৰ লগত ভাল মই তেতিয়া মোবাইল থিয়েটাৰ আছিলোঁ হেঙুল থিয়েটাৰ 94ত যোৰহাট যাওঁ যোৰহাটত গৈ পেলাই মই থিয়েটাৰ কৰিব যাওঁ তো জুবিন গাৰ্গৰ চাইকেল এখন চলাই তেতিয়াৰ পৰা তাক মই দেখিছোঁ আৰু সেই ফ্ৰেণ্ডশ্বিপটো আছে তাৰ লগত আৰু এটা খুব ক্লজ বন্ধু আছে জুবিনৰ লগত এনিটাইম থাকে জয়ন্ত পাত্ৰ সি লাষ্ট জংকীৰ এক্সিডেণ্টত সি ঢুকাইছিল আৰু সেই বন্ধুটোতো লাহে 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 কাম কৰিলোঁ একেলগে আৰু জুবিন গাৰ্গৰ এটা কথাই মোৰ ভাল লাগে সি ফাৰ্ষ্ট চিনেমাখন যেতিয়া ৱাইছ কুনি বৰা চিনেমাখন আমি কৰিম বুলি ৱাইছ দাই কথা পাতিলে মই জুবিন তেতিয়া জুবিনৰ অনামিকা আৰু বহুতকেইটা কেছেট ৰিলিজ হৈছে অলপ পপুলাৰ হৈছে এই প্ৰথম সেই গানটো কৰিছিল জুবিন গাৰ্গৰ ফাৰ্ষ্ট মিউজিক ডাইৰেকশ্যন আছিল ৱাইছ কুনি বৰা চিনেমা য'ত মই এক্টৰ আছিলোঁ আৰু মিউজিক এটা গানত মই ৱাইছ দাক কৈ মেলি জুবিনেও ক'লে যে মই গান এটা কৰিম সেইটো গান ৰিলিজ নহ'ল হিয়াদি আনিয়াৰ পৰা আচলতে মোৰ কেৰিয়াৰৰ ক্ষেত্ৰত যিকেইটা হিট হিট গান হিয়াদি আনিয়া নায়ক কন্যাদান বিধাতা যিবিলাক গান সেই গানবিলাকৰ মিউজিক ডাইৰেক্টৰ আৰু জুবিন গাৰ্গে গাইছে আৰু সেইটো মই ভাবোঁ এটা ছিংক কৰে বুলি ভাবোঁ না তাৰ গানত মোৰ লিপছটো মানুহে একচেপ্ট কৰে তেনেকুৱা কাম কৰি আহিছোঁ আৰু জুবিন যতীন মুনিন হিয়াদি আনিয়াৰ পৰা এটা একেলগে আছিল না ভাই বন্দা আমাৰ মাজত নাই এতিয়া কিন্তু ৰত্নাকৰ নামটো দিয়ালৈকে ভাইমন্দা আমি পাইছিলোঁ ভাইমন্দা ঢুকাই থাকিল কিন্তু মই সেইকাৰণে ৰত্নাকৰ যেতিয়া নামটো কৈছোঁ মই বহুত চেনেলতে কৈছোঁ যে নাম কেইটামান লৈ গৈছোঁ ভাইমন্দা বিশ্বনাথ তেতিয়া সজাগাই হৈ আছে ভাইমন্দা ক'লে মোৰ চিনেমাখন কৰিবলৈ আছে নাম এটা দিয়ক চ' তেতিয়া তেওঁ সেই ৰত্নাকৰ নামটো কৈছে সেইটো ভাল লাগিব সেইটো দিয়ক আৰু তেওঁৰ আশীৰ্বাদ য'তে নাথাকক আমাক আশীৰ্বাদ কৰি আছে আৰু আমি জুবিনে মই সেই কামখিনি কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু মই বুজি পাওঁ মানে মিউজিকৰ ক্ষেত্ৰত সি মই কি ক'লে জুবিন গাৰ্গে সেইটো কেটছ কৰিব পাৰে তেওঁ ক'লে মই বুজি পাওঁ সেই হয়তো বহুত দিনে একেলগে কাম কৰাৰ কাৰণে চাগে এইটো সম্ভৱপৰ হৈ উঠিছে হয় হয়